আজি আহিলো মাছ বজাৰত মাছ কিনিবলৈ আৰু ইয়াতে মাছ কিনিম এতিয়া একদম জিন্দা জিন্দা মাছ আছে ইয়াতে বেছি নহয় অলপ লৈছোঁ কেইটামান মাছ লৈছোঁ আৰু সেই জীয়া মাছ কেলেই কিনিব আহিছোঁ কি কাৰণত লাগে মোক আজি জীয়া মাছ এনেকুৱা গৰৈ শল আৰু শিঙি মাগুৰ সব মিক্স লৈ যাম ইয়াতে জিন্দা জিন্দা মাছ আৰু সেই মাছখিনি মই কি কাৰণত ল'ব বিচাৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই যাব আজি ভিডিঅ'টো আগতকৈ বহুত বেলেগ হ'ব গৈ আছে আগৰ ভিডিঅ'তকৈ ছ' চাই যাব ফ্ৰেণ্ডছ এতিয়া মই মানে নুমলীগড় আহি আছোঁ তাতে ধনশ্ৰী ৰিভাৰ আছে আৰু তাতে মই মাছ কেইটামান লৈ আহিছোঁ তাতে লাইভ লিবাৰেশ্যন কৰিবলৈ লাইভ লিবাৰেশ্যন মানে লাইভ ৰিলিজ যিটো হয় মানে সেইটো ছাপ'জ অসমীয়াত জীৱন দান বুলিও ক'ব পাৰি জীৱৰ জীৱন দান মানে আৰু সেইটো একচুৱেলি বুদ্ধিষ্টসকলে সেইটো কৰ্ম কৰে মানে বুদ্ধিষ্টসকলে খুব মানে সেইটো কৰ্ম তেওঁলোকে পূজা নিচিনাকৈ মানে মানে সেইটো আৰু ইয়াৰ একমাত্ৰ অৰ্থটো হৈছে আমি যেতিয়া কিছুমান এনেকুৱা জীৱ ৰিলিজ যদি আমি কৰিব পাৰোঁ মানে তাৰ পৰা আমি বহুতখিনি মানে আমাৰ ধৰি লওক কিছুমান অতীতৰ কিছুমান অকৰ্মৰ পৰাও আমি মুক্তি পাব পাৰোঁ আৰু নিজৰ যিখিনি আশা সেইবিলাক আমি সেইবিলাকৰ পৰাও মানে সেই কৰ্মৰ জৰিয়তে আমি নিজৰ যিখিনি সপোন সেইখিনিও মানে আমি বাস্তৱত পৰিণত কৰিব পাৰোঁ আৰু সেইখিনিয়ে নহয় একচুৱেলি যেতিয়া আমি জীৱ কিছুমানক মানে জীৱন দান দিব পাৰোঁ সেইটো বহুত এটা মহৎ কাম হয় মানে সেইটো ৰেস্কিউ কৰা আৰু দান দিয়া মানে জীৱক একদম বহুত মহৎ কাম হয় সেইকাৰণে মই ভাবিলোঁ আজি ময়ো সেইটো কাম কৰি চাওঁ কিয়নো মোৰ মানে ভতিজা ছোৱালী আৰু মনাৰ আজি বাৰ্থডে আছিলে মেইনলি যদি আমি কিবা এটা শুভ দিনত মানে সেইটো আমি এনেকৈও চেলিব্ৰেট কৰিব পাৰোঁ মানে সেইকাৰণে মই ওলাই আহিলোঁ মাছ কেইটামান ৰাতিপুৱাই কিনিলোঁ আৰু সেইটো জীয়া কৰি থোৱা আছে সেইখিনিক লৈ আহিলোঁ এতিয়া আহি তাতে শিঙি মাছ আছে শল মাছ আছে আৰু গৰৈ আছে তেনেকৈ তেনেকৈ একদম জিন্দা মাছ মানে চালেই একদম মৰম লগা মাছ আৰু যিখিনি মানে তো মানুহে মাৰি কিনে ঘৰত বনাই কিনে খাই দিলে হয় আৰু এইখিনিক মই লৈ আহিলোঁ তাহাঁতক ৰিলিজ কৰিবৰ কাৰণে এতিয়া মই মোৰ ঘৰৰ ওচৰতে মানে দিছৈ নদী বুলি নদী এখন আছে সৰুকৈ কিন্তু তাত মই ৰিলিজ কৰিম ভাবিছিলোঁ বাট কি হয় তাতে মানে ইমানেই বেছি মানে মানুহে মাছ ধৰে তাত ইমানেই বেছি মাছ ধৰি খায় মানে আৰু মই ভাবিলোঁ এইকেইটা তাত ৰিলিজ কৰি একো লাভ নাই কিয়নো দুদিন পিছত তাহাঁতক মানুহে ধৰি খাই দিব সেইকাৰণে মই নেক্সট অপশ্যন ল'লোঁ গেলাবিল গেলাবিলো মোৰ ঘৰৰ পৰা বেছি দূৰ নহয় একদম ওচৰতে হয় গেলাবিলত এৰিবলৈ ভাবিলোঁ গেলাবিলতো দেখিলোঁ যে তাতো বহুত মানে এনেকৈ জাল ধৰি মেলি মানুহে মাছ ধৰি থাকে মানে সেইকাৰণে তাতো ইমান ভাল নহ'ব আৰু গেলাবিল আৰু ইমান বেছি ডাঙৰো নহয় গেলাবিল গৈ কানেক্ট হৈছে ধনশ্ৰীত ছ' মই ভাবিলোঁ তাত হেৰি কৰাতকৈ মই একেবাৰে ধনশ্ৰীখন যিহেতু আৰু অলপ দূৰ আহিলে মই ধনশ্ৰী ৰিভাৰ পাই যাম সেইকাৰণে মই ধনশ্ৰীলৈ গুচি আহিলোঁ এতিয়া আৰু ধনশ্ৰী আহি আছোঁ এইটো এতিয়া কমাৰগাঁও এৰিয়া হয় কমাৰগাঁও এৰিয়াত আছোঁ অকণ আগতে আছিল নুমলীগড় মানে নুমলীগড় পামগৈ আৰু নুমলীগড় হাইৱে যিটো মানে কমাৰগাঁও পাৰ হৈ নুমলীগড় পোৱাৰ আগৰ যিখন মানে হাইৱেত দলং আছে দলঙৰ তলতে আমাৰ ধনশ্ৰী ৰিভাৰ মানে ক্ৰছ কৰিছে এইফালে আৰু এইফালেদি গৈ বোকাখাত হৈ মেলি এইফালে গৈ এইখন নদী ইয়াতে আছে এইফালেদি গৈ আগলৈ মানে একেবাৰে বোকাখাটত কানেক্ট হৈছেগৈ বোকাখাটত মানে ব্ৰহ্মপুত্ৰত ৰিভাৰ ব্ৰহ্মপুত্ৰত কানেক্ট হৈছে আৰু ধনশ্ৰীত মানে মাছ ধৰা মানুহৰ সংখ্যা কম মানে কিয়নো নদীখন বহুত দীঘল হয় আৰু ইয়াতে দ হয় সেইকাৰণে ইয়াতে মাছ ইমান নধৰে মানে মানুহে আৰু ধৰিলেও মাছখিনিয়ে মানে বাচিব পৰা কিছুমান অপশ্যন আছে ইয়াতে গৰা আছে ডাঙৰ ডাঙৰ সেইকাৰণে মই ভাবিলোঁ ইয়াতে ৰিলিজ কৰিম তাহাঁতক ছ' আহি আছোঁ এতিয়া আৰু মই নিজে এক্সাইটেড আছোঁ কি ধুনীয়া মাছ মানে একদম জীয়া মাছ যাক মানে দেখিলে মৰম লাগি যাব আৰু সেইকাৰণে মই এতিয়া তাহাঁতক ৰিলিজ কৰিব আহি আছোঁ এইখন ধনশ্ৰী ৰিভাৰ এইফালেদিয়ে পাৰ হৈ গৈছে এনেকৈ গৈ এইফালে বোকাখাটত ওলাইছে বোকাখাটত দিচাংমুখ নে কি বুলি কয় দিছৈমুখ দিছৈমুখ হৈ কেনে এনেকৈ ব্ৰহ্মপুত্ৰত ক্ৰছ কৰিছে আৰু ব্ৰহ্মপুত্ৰত পোৱা মানে আপুনি জানেই কিমান দূৰ কিমান অসীমলৈ বিস্তৃত এখন দীঘল নদী মানে ব্ৰহ্মপুত্ৰ ছ' মই এইখিনি দিব বিচাৰোঁ ইয়াতে শাল মাছ আছে ডাঙৰ ডাঙৰ তিনিটামান আনিছোঁ সেইকেইটাই অহা বছৰকৈ চাগে পোৱালিয়েই দিব ইমানে ডাঙৰ মানে
অহা বছৰে পোৱালি দিব হেই কাৰণে হেই কিটা হাল মাছ মই যদি নদীত ৰিলিজ দিব পাৰোঁ কিমান এক্সাইটেড মই আৰু তাৰ পৰা পোৱালি আহিব আৰু গৰৈও আছে গৰৈকেইটাও মানে পোৱালি দিবই অহা বছৰ এতিয়া যেতিয়া বাৰিষা হ'ব বাৰিষা ছিজনত একদম পোৱালি দিবই ছ' ভিডিঅ'টো চাই যাব কেনেকৈ কি কৰিব লাগে মই দেখাই আছোঁ ষ্টে টিউন নেশ্যনেল হাইৱে 37 এইটো আৰু এই অকণ আগতে নুমলীগড় যিখন ব্ৰিজ তাতে পাম আৰু ব্ৰিজৰ তলতে আছে ধনশিৰি ৰিভাৰ ধনশিৰি আছে ইয়াতে আৰু ইয়ালৈকে আহি আছোঁ মানে ইমান দূৰৰপৰা আহিছোঁ আমি দীঘল নদী বিচাৰি বিচাৰি ছ' এইখনে দলং পাই গ'লোহি আমি তাতে এতিয়া কি কেনেকৈ কৰিব লাগে সেইখিনি মই দেখাম চাই ভাল লাগি আছে মোক চাই যাব আপোনালোকে ভিডিঅ'টো যে লাইফ লিবাৰেশ্যন বা লাইফ ৰিলিজনো কি হয় মানে সেইটো আপোনালোকে চাই যাব প্ৰেক্টিকেলি দেখাম আজি আজি আৰু এইখনেই হৈছে ধনশিৰি নদীৰ ওপৰত থকা নুমলীগড়ৰ দলং এইফালে কনষ্ট্ৰাকশ্যন চলি আছে নতুনকৈ বনাইছে এইখন পুৰণা দলং এইখন নতুনকৈ বনাই আছে এইখন বনিলে বহুত ভাল হ'ব আৰু এইখন দলংটো বহুত বছৰ পুৰণা মানে এতিয়া আমি কোনফালেদি পাৰোঁচোন তললৈ যাব লাগিব আৰু বোকাখাটৰ হওক বা নুমলীগড়ৰ যিখিনি বা সেই ছাইডৰ কমাৰগাঁও ছাইডৰ যিখিনি পূজাৰ দেৱী ইয়াতে অৰ্চনা দিব আহে চব ইয়াতে সেই পেলাইহি এইফালে ঘাট এটা আছে চাগে তলৈ তাত তালৈকে যাব লাগিব আমি ঘাটত পাই গ'লোহি আমি কি ধুনীয়া নাজাৰা ৱাও চাওক কি ধুনীয়া ভিউ আৰু ইয়াতে মাছ আছে আৰু আমাৰ সেইজনী আমাৰ বাৰ্থডে গাৰ্ল আৰু সিমনা মইনা কেনেকুৱা লাগিছে এতিয়া মইনা হাতেৰে আজি আমি লাইভ ৰিলিজ কৰিম ইয়াতে চাওক ভিউ কি ধুনীয়া আৰু সেইখনেই হৈছে আমাৰ ধনশিৰি ৰিভাৰ একদম ঠাণ্ডা পানী ইয়াতে ইয়াৰ কাৰেণ্টটো বহুত বেছি আৰু সেইফালেদি এনেকৈ গৈছে গৈ কেনে এইফালে মহুৰা কিবাকিবি পাৰ হৈ মেলি একদম বোকাখাটত কানেক্ট হৈছেগৈ মানে চ' ইয়াতে আমি মাছ এৰি দিম আৰু একদম গৈ বোকাখাটত পাবগৈ লাহে লাহে এইকেইটা মাছ শাল মাছ বহুত ডাঙৰ অ' সি পৰিবই এতিয়া পানীত আৰু শিঙি মাছ আছে একদম মাইনা মাইনা মাছ মানে শিঙি মাছটো নধৰিবা শাল মাছটো ধৰা ডাঙৰটো অঁ সেইটো দুখনাতে ধৰা ই নিজেই গুচি গ'ল ৱাও এটা ৰিলিজ হৈ গ'ল আৰু আমাৰ মইনাই নোৱাৰিব এই সৰু আছে যে এইফালে কোনে কোনে এৰিবি আ যাও এইটো এটা গ'ল আৰু সেইটো মই ৰিলিজ কৰিছোঁ এইটো পমে এৰি দিছে ৱাও এইটো লগাই দিছে এইটো মাছ চোৱা কিমান মজা পাব তাহাঁতি মনে চাবি দেই কামুৰিব এইটো এটা কিমান মৰম লগা চাওক সেইবোৰ মাছ আমি খাই পেলাওঁ মাৰি কেনে তাহাঁতৰতো এটা জীৱ আছে ন এইখিনি মাছ এতিয়া আমি এৰি দিম
হইটা জুয়াই নাই ইয়াতে আছে ইয়াতে আছে হি এটা তোল চিংড়ি মাছ গাঁতত থাকে চাগে গাঁতত সোমাইছে এইকেইটা যাব এতিয়া ওয়াও চাওক সেইকেইটা মাছে আজিৰ পৰা জীৱন দান পাব তাহাঁতিও পোৱালি দিব তেনেকুৱা মাছ আৰু জন্ম দিব তাহাঁতক যাতে তাহাঁতি যাতে কোনো মানুহৰ হাতত যাতে তাহাঁতি নমৰে তাৰে কামনা কৰিছোঁ ভালকৈ তাহাঁতি জীয়াই থাকক আৰু পোৱালি দিয়ক এনেকুৱা মাছৰ আৰু বংশ বৃদ্ধি কৰক তো আপোনালোকে দেখিলে লাইভ ডিভাইশন সেইটোকেই কয় কোনো জীৱ প্ৰাণীৰ এনেকৈ তেওঁলোকৰ নিজৰ আশ্ৰয়ত যেতিয়া আমি এৰি দিওঁহি আনি সেইটোকে লাইভ ডিভাইশন বা লাইভ ৰিলিজ বুলি কয় আজিৰ ভিডিঅ'টো এয়াই আছিলে যিমান পাৰোঁ ট্ৰাই কৰিলোঁ লাইভ ডিভাইশনৰ বিষয়ে বুজাবলৈ পোৱালিকেইটাক লৈ আহিলোঁ পোৱালিকেইটাক আনি আৰু চিমনাৰ বাৰ্থডে কাৰণে সেইটো কৰিলোঁ আজি আৰু ঘৰত গছপুলি কেইটামান ৰোপণ কৰালোঁ বকুল গছ আৰু মহানিম তেনেকৈ কৰি গছপুলি ৰুব দিলোঁ তাহাঁতক আৰু তাহাঁতক এটা প্ৰমিছ কৰাইছোঁ যে তাহাঁতৰ প্ৰত্যেকটো জন্মদিনত এজোপা এজোপাকৈ গছ ৰুব আৰু তাহাঁতি কথা দিছে সঁচাই তেওঁ যেতিয়া তহঁতৰ জন্মদিন হ'ব চবেই এজোপা হ'লেও গছ ৰুবি দেই ৰুবিনে অঁ বঢ়িয়া তো আজিৰ ভিডিঅ'টো এয়াই আছিলে আৰু মাছ বহুত কম আনিলোঁ এইবাৰ কিয়নো ঘৰৰ মানুহে ঘপককৈ ছাপোৰ্ট কৰা নাছিলে মানে মোক সেইটো কাৰণে মই আজি কম মাছ আনিলোঁ আৰু মোৰ বিশ্বাস মই নেক্সট টাইম বহুত বেছি আনিম গামলা ভৰাই আনিম নেক্সট টাইম যদি আহোঁ সেইটো মই কথা দিছোঁ আৰু মোৰ চেনেলটো যেতিয়া মনিটাইজ হ'ব তেতিয়াও মই সেইটো কামেই কৰিম তেনেকৈ লাইভ ৰিলিজেই কৰিম সঁচাকৈ এইটো বহুত ভাল লাগিলে মোক কৰি কিয়নো মই জীৱন দান দিছোঁ ইয়াতকৈ আৰু ডাঙৰ কাম এই পৃথিৱীত মানে নাই সেইকাৰণে আজি ভিডিঅ'টো ইমানেই যদি আপোনালোকে চাই ভাল পালে দেন কমেণ্ট কৰক লাইক কৰক আৰু যদি আপুনি ফেচবুকত চাই আছে দেন মোৰ পেজটো ফ'ল' কৰি ৰাখক কিয়নো মোৰ ফলোৱাৰ্ছ বহুত বেছি কম হৈ আছে ভিউৱাৰ্ছতকৈ সেইকাৰণে আপোনালোকে ফ'ল' কৰক আৰু যদি ইউটিউবত চাই আছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখক যাতে মই লৈ অহা এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায় থেংক ইউ কেনেকুৱা লাগিলে ইয়াত আনি এনেকৈ মাছ এৰি ভাল লাগিলে ন এনেকৈ আগলৈও এনেকৈ মাছ পালে মানে আমাৰ নদীত এৰি দিবি দেই আৰু গছপুলি যে ৰুব শিকাইছিলোঁ গছপুলি ৰুবি তেনেকৈ আৰু গছকেইজোপাত পানী দিব লাগিব তই সদায় দিবিনে অঁ সদায় পানী দিবি ছাগলীক খাব নিদিবি ধুনীয়াকৈ জেৰা কৰি দিবি দেই তো এয়া আছিলে আৰু চিমনা মোৰ ভতিজা ছোৱালী আৰু তাই বাৰ্থডে বুলি আজি দুটামান কাম কৰিলোঁ প্লেণ্টেশ্যন আৰু লাইভ ৰিলিজ সকলোৱে যাতে আৰু চিমনাক আশীৰ্বাদ কৰে তাই এগৰাকী সু নাগৰিক হয় আমাৰ দেশৰ আৰু এনেকৈ কিছুমান সামাজিক কাম কৰি আগুৱাই যাব পাৰে তাই খুব ভাল নাচে তাই গায়ো সেইবোৰ কৰি খুব ভাল পায় আৰু এইখিনি কামো তাই কৰিব কোৱাৰ কাৰণে মই তাইৰ কাৰণে কৰি দিলোঁ তাই মানে ইউটিউবত ভিডিঅ' কিছুমান চায় সেই ভিডিঅ' চাই মেলি তাই ক'লে মোৰ বাৰ্থডে তেনেকৈ কৰিম সেইকাৰণে মই তাই কোৱা মতে কৰি দিলোঁ চ' আপোনালোকো এনেকৈ আপোনালোকৰ নিজৰ জন্মদিনবোৰ সেইদৰে চেলিব্ৰেট কৰি চাব যদি পাৰে মানে যদি সময় থাকে আপোনালোকৰ লগত